নমস্কাৰ বন্ধুসকল, মই লোক কুমাৰ নাথ, আপোনালোকে চাইছে ফাৰ্মালাইফ আসাম। আজি এটা নতুন ভিডিঅ'ৰ ছাগলীখিনি আনিছিলোঁ ডেলিভাৰী দিবলৈ বঙাইগাঁও। বঙাইগাঁও কিন্তু মই ছাগলীখিনি ডেলিভাৰী দিছোঁ গুৱাহাটী আৰু আমাৰ শ্বিলঙৰ মাজৰ যিটো ৰোড হয় যোৰহাট। যোৰহাটত আপোনাৰ আহি পেলাই ডেলিভাৰী দিছোঁ আৰু দাদাহঁত আহিছে, আহি পেলাই ইয়াতে ছাগলীকেইটা লৈ যাব এতিয়া। তো গাড়ী আহিলে, তেওঁলোকৰ গাড়ী আহিলে, তো ইয়াত মই ছাগলীকেইটা নমালোঁ। এই দাদাজনো আহিছে তেওঁলোকৰ লগতে, সেই ছাগলীকেইটা তেওঁ ৰিচিভ কৰিলে। এতিয়া সেই ৰঙা গাড়ীখন তেওঁলোকৰ গাড়ী চাগে, এইখনে হয় হ'বলা, নহয় তেনেকুৱাই গাড়ী তেওঁলোকৰো, সৰু গাড়ী। তো আহিব এতিয়া তেওঁলোকৰ গাড়ীখন আৰু এইকেইটা ছাগলী যাবগৈ বঙাইগাঁও। তো আপোনালোকে যদি কোনোবা গুৱাহাটী ছাইডৰ মানুহে ডেলিভাৰী খোজে, মই আপোনালোকক গুৱাহাটীলৈকে ডেলিভাৰী দিয়া মোৰ সুবিধা আছে। তো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, নেক্সট টাইম এনেকুৱা ভিডিঅ' পাই থাকিব। থেংক ইউ, অল দ্য বেষ্ট।